নমস্কাৰ। মোৰ হাতত যে দেখিছে এই কাকতখন অসম বাৰ্তা, এইখন যদি আপুনি পঢ়িব বিচাৰে কিন্তু আপোনাৰ হাতত নাই, তেতিয়াহ'লে আপুনি অতি সহজে আপোনাৰ মোবাইলতে এই কাকতখন পঢ়িবলৈ পাৰিব। কেনেকৈ পাৰিব? ইয়াৰ PDF কপিটো আপুনি অতি সহজে ডাউনলোড কৰি ল'ব পাৰিব আপোনাৰ হোৱাটছআপযোগে। এই সম্পৰ্কত আমি আপোনাক বুজাই দিম। তাৰ আগতে এষাৰ কথা কৈ থওঁ। কালি অসম চৰকাৰৰ বৰ্ষপূৰ্তি অনুষ্ঠান অনুষ্ঠিত হৈছে, আমি সকলোৱে এই কথাটো জানো। এই অনুষ্ঠানৰ অংশ হিচাপে শ্ৰীমন্ত শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত এটা অনুষ্ঠান অনুষ্ঠিত হৈছিল। সেই অনুষ্ঠানত ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই এই সংবাদ পত্ৰিকাখন লগতে আন এখন বুকলেট উন্মোচন কৰে। সেই অনুষ্ঠানটোত উন্মোচন হোৱা এই কাকতখন যদি আপুনি পঢ়িব খোজে তেতিয়াহ'লে এইখন অতি সহজে আপুনি আপোনাৰ মোবাইলত পঢ়িব পাৰিব। এইখন তিনিটা ভাষাত ইতিমধ্যে প্ৰকাশ পাইছে, ইংৰাজী, হিন্দী আৰু অসমীয়া। এইখন মাহেকীয়া সংবাদ পত্ৰিকা, প্ৰতি মাহত এইখন প্ৰকাশ পাব। আৰু এইখনৰ সম্পাদনা সমিতিত আছে মুখ্য সম্পাদক বিষ্ণু কমল বৰা, SES, তথ্য আৰু জনসংযোগ সঞ্চালকালয় অসম, সদস্য হিচাপে আছে ৱাজবিৰ হুছেইন, অনুৰাধা শৰ্মা পূজাৰী, গুৰমাইল সিং, বিজয় শংকৰ বৰা, আৰু আহ্বায়ক সদস্য হিচাপে আছে শিখা শইকীয়া, জ্যেষ্ঠ তথ্য বিষয়া। আৰু এই মাহেকীয়া সংবাদ পত্ৰিকাখন প্ৰকাশ কৰিছে তথ্য আৰু জনসংযোগ সঞ্চালকালয় অসম চৰকাৰৰ তৰফৰ পৰা। এই কাকতখন যদি আপুনি পঢ়িব বিচাৰিছে তেতিয়াহ'লে আপুনি এইকেইটা ষ্টেপ ফ'ল' কৰক অতি সহজ। স্ক্ৰীণত আপোনালোকে এটা নম্বৰ দেখিছে, হোৱাটছআপ নম্বৰ। এই নম্বৰটোত আসাম লিখি পঠিয়াই দিয়ক, ASSAM, আসাম লিখি পঠিয়াই দিয়ক। তাৰ পাছত আপুনি দুটামান ষ্টেপ আছে ফ'ল' কৰক, তাৰ পাছত এই কাকতখনৰ PDF কপিটো লাভ কৰিব। আপুনি যি ভাষাত পঢ়িব বিচাৰে, হিন্দী, অসমীয়া, ইংৰাজী, সেই ভাষাতে পঢ়িবলৈ পাৰিব। গতিকে আহকচোন, ষ্টেপকেইটা ফ'ল' কৰক।